সঁহাৰি জনায়। ৰাজ্যৰ ভিন্ন প্ৰান্তত বহু লোকে ঘৰতে আৰম্ভ কৰিছে এতিয়া মাস্ক বনোৱাত। আমি দেখুৱাই যাম কোনে কোনে কেনেধৰণে মাস্ক বনাইছে ঘৰত। আৰু এয়া আমি দেখুৱাইছোঁ, যিহেতু আমি জনাইছোঁ যে ঘৰে ঘৰে এতিয়া মাস্ক বনোৱা হৈছে। আমি এটা কেম্পেইন ইতিমধ্যে আৰম্ভ কৰিছোঁ। ইয়াৰ বিধায়িকা আঙুৰলতা এনেধৰণে নিজৰ মাস্ক নিজে তেওঁ তৈয়াৰ কৰিছে ঘৰতে বহি, আৰু এই কেম্পেইনৰ প্ৰতি যথেষ্ট সঁহাৰি লাভ কৰিছে নিউজ এইটিনে। যথেষ্ট আমাৰ নিউজ এইটিনৰ তৰফৰ পৰা আমি যিহেতু আহ্বান জনাইছোঁ, যথেষ্ট সঁহাৰি লাভ কৰা হৈছে। সুৰক্ষাৰ বাবে এনেধৰণে ঘৰতে বনাই লোৱা হৈছে মাস্ক, আৰু বিনামূলীয়াকৈ কেইবাগৰাকী লোককো বিতৰণো কৰা হৈছে। আৰু এই আমি পূৰ্বতেও দেখুৱাই গৈছিলোঁ যে ঘৰতে থকা কাপোৰেৰে কেনেধৰণে মাস্ক তৈয়াৰ কৰিব পাৰি, যিসমূহ কটন কাপোৰ আছে সেয়াদি কেনেকৈ মাস্ক তৈয়াৰ কৰিব, বিশেষকৈ গামোচা তাৰ বাবে অতি উৎকৃষ্ট বুলি জানিব পৰা যায়। গতিকে গামোচাখনেৰে কেনেধৰণে সুন্দৰ সুন্দৰ মাস্ক তৈয়াৰ কৰিব পাৰি বিধায়িকাগৰাকীয়ে নিজে মাস্ক তৈয়াৰ কৰা দেখিবলৈ পোৱা গৈছে। লগতে বিভিন্নজনক তেওঁ দিছে, বিনামূলীয়াকৈ বিতৰণো কৰিছে। আৰু মহিলাসকল এতিয়া ঘৰে ঘৰে ব্যস্ত হৈ পৰিছে, কাৰণ এফালে যদি ক'ব পাৰি যে বিহুত গামোচা যিহেতু তাঁতত লগোৱাই হয়, কিন্তু এইবেলি গামোচাৰে মাস্ক তৈয়াৰ কৰা হৈছে। আৰু এয়াই হৈছে সজাগতা, এয়াই হৈছে সচেতনতা। বিভিন্ন ঠাইত এনেধৰণে বনাই থকা হৈছে, মাস্ক তৈয়াৰ কৰা হৈছে। আৰু যি সময়ছোৱাত আচলতে মাস্কৰ নাটনি হৈছে বজাৰত, সেই সময়ছোৱাতে কোৱা হৈছে যে ঘৰতে যিহেতু সুন্দৰভাৱে মাস্ক তৈয়াৰ কৰিব পাৰি। মাস্ক কেনেকৈ তৈয়াৰ কৰা হয় নিউজ এইটিনে এটা কেম্পেইন আৰম্ভ কৰিছিল, আৰু তাৰ প্ৰতি যথেষ্ট সঁহাৰি দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে আমি দেখুৱাইছোঁ যে যিহেতু বাৰে বাৰে কোৱা হৈছে যে হাত দুখন আপুনি ধুই ৰাখিব, গতিকে হাত দুখন কেনেধৰণে সঘনাই ধুব লাগে সেয়াও বিধায়িকাগৰাকীয়ে দেখুৱাইছে। আৰু 20 ছেকেণ্ডতকৈ যথেষ্ট সময় আপুনি লওক হাতখন ধোৱাৰ ক্ষেত্ৰত, হাতখন চাফা কৰি ৰখাৰ ক্ষেত্ৰত। আৰু এইবেলি যিহেতু গামোচাৰে খুব সুন্দৰ সুন্দৰ মাস্ক তৈয়াৰ কৰা হৈছে, গতিকে সেয়াও দেখিবলৈ পোৱা গৈছে। এনেধৰণে এতিয়া ব্যস্ত হৈ পৰিছে শিপিনীসকল, এইবেলি কিন্তু মাস্ক তৈয়াৰ কৰাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে।